এক ব্রেকিং নিউজ, মাজুলীৰ জেংৰাইমুখত উত্তপ্ত পৰিস্থিতি। এখন গাড়ীত উদ্ধাৰ হয় দুটাকৈ ইভিএম। কোনো ধৰণৰ পুলিচৰ চিকিউৰিটি নোহোৱাকৈ লৈ অহা হৈছিল ইভিএম দুটা। ছেক্টৰ অফিচাৰে আৰক্ষীবিহীনভাৱে ইভিএম লৈ ফুৰাৰ বাবে উত্তপ্ত পৰিস্থিতি। ঘটনাস্থলীত আৰক্ষী মোতায়েন কৰা হৈছে। পৰিস্থিতি বুজ ল'বলৈ যোৱা আৰক্ষীক আক্ৰমণ কৰা হয় বুলিও জানিব পৰা গৈছে। এজন কনিষ্টবলো আহত হয়। আমি পুনৰবাৰ জনাইছো দৰ্শকসকলক, মাজুলীৰ জেংৰাইমুখত উত্তপ্ত পৰিস্থিতি। এখন গাড়ীত উদ্ধাৰ হয় দুটাকৈ ইভিএম। কোনো ধৰণৰ পুলিচৰ চিকিউৰিটি নোহোৱাকৈ লৈ অহা হৈছিল ইভিএম দুটা। ছেক্টৰ অফিচাৰে আৰক্ষীবিহীনভাৱে ইভিএম দুটা লৈ ফুৰাৰ বাবে উত্তপ্ত পৰিস্থিতি। ঘটনাস্থলীত আৰক্ষী মোতায়েন কৰা হৈছে। পৰিস্থিতি বুজ ল'বলৈ যোৱা আৰক্ষীক আক্ৰমণ কৰা হয় বুলিও জানিব পৰা গৈছে। এজন কনিষ্টবলো আহত হয়। যিজনে ফোন কৰিছে নাম খগেন পেগু, কেয়াৰ অফ বদন চন্দ্ৰ পেগু, এল পি স্কুলৰ শিক্ষক হয়। এখেতে আমাৰ বিষয়ববীয়া হয়। এখেতে তাৰপৰা ফোন কৰিছে, এনেকুৱা গাড়ী এখন গৈ আছে, গাড়ীখনক আমি পিছা কৰিছিলোঁ, কিন্তু পিছা কৰি সিহঁতে পাব নোৱাৰিলে। তাৰপৰা ফোন কৰি পিনি জনাই দিলে যে আমুক নম্বৰত এনেকুৱা বগা গাড়ী এখন গৈ আছে, গাড়ীখন পিছা কৰা। আমি পিছা কৰি চাৰিজন মানুহ দুখন বাইকত গৈ আছোঁ, আমাক মাৰিব লৈছে। আমি গাড়ী আগভেটা মাৰিছোঁ, হৰণ মাৰিছোঁ, ছিগনেল দিছোঁ, কোনো আমাক পাত্তা দিয়া নাই, চোৰৰ নিচিনা গৈ আছে। সুধিছোঁ, টানিছোঁ, গাড়ী দুখন কোনো চিকিউৰিটি নাই, বিনা চিকিউৰিটি, বিনা চিকিউৰিটি, ৰ'ব ৰ'ব, বিনা চিকিউৰিটি, বিনা চিকিউৰিটি, কাগজ দেখুৱাবলৈ কৈছোঁ। এখেতে কৈছে মোৰ কাগজ এৰি থৈ আহিছোঁ। আৰু কৈছে কি, এই মেচিন ইভিএম, ইভিএমটো কি কেলে আনিছে, ই বোলে স্পেচিয়েলি লৈ ফুৰিছোঁ বোলে। দুটা আনিছে, দুটা ইভিএম আনিছে স্পেচিয়েলি, আৰু আমাক চাৰিটা ল'ৰাক মাৰিব লৈছে। আগবাইটা লৰিছোঁ, চাই দিয়া নাই, সি একদম ফালে ফালে গৈছে, আমিও ঠেলি ঠেলি গৈ আছোঁ, বাইক চলাইছোঁ। পাইছোঁ, ধৰিছোঁ, ভিডিঅ' কৰিছোঁ, ভিডিঅ' কৰিছোঁ, ভিডিঅ' কৰিছোঁ, ভিডিঅ' কৰিছোঁ। তাৰ লগত ইভিএমৰ লগত কোনো চিকিউৰিটি নাই, বিনা চিকিউৰিটি দুটা ইভিএম, দুটা মানুহ, ড্ৰাইভাৰ আৰু মানুহজন, দুটা মানুহ।